নাচনি কেইজনীয়ে যে নাচি আছে, এই এই ভাজটোত অকণমান মিহি ভাজ এটা লাগে। এতিয়া সমন্বয়ত কিবা ফাট মেলিব পাৰে নেকি? না, ফাটটো সমন্বয়ত আমি মেলিব নিদিওঁ। আমি গাম সমন্বয়ৰ গান। গামোচাৰ সমন্বয় হ'ল দুখন জোৰা দি এখন কৰিলে। তই গৈ এইবাৰ লুঙি আৰু ধুতি সমন্বয় কৰিবি, সেইটোতো সাংঘাতিক কৰিম। তাৰ পৰা যদি এগৰাকী আনি আমাৰ সৈতে মিলাই একেলগে সমন্বয়টো পাতি আৰু এটা সমন্বয় কৰিলে।